সুদখোৰৰ বিৰুদ্ধে তীব্ৰতৰ আৰক্ষীৰ অভিযান। গৌৰীপুৰৰ আলমগঞ্জত খেদি খেদি আটক এজন সুদখোৰ। গৌৰীপুৰৰ দেৱত্বৰ ৰায়পুৰ গাঁৱৰ ধৃত সুদখোৰ ইয়াজুল হকক আটক আৰক্ষীৰ। বিভিন্নজনক হাৰাশাস্তি কৰাৰ অভিযোগত গৌৰীপুৰ আৰক্ষীয়ে ইতিমধ্যে গোচৰ ৰুজু কৰিছে ইয়াজুল হকৰ বিৰুদ্ধে। গৌৰীপুৰ আৰক্ষী থানাত কেছ নম্বৰ 66/24 IPC 120B 420 384 387 IPC ৰুজু হোৱা গোচৰ ভিত্তিত লোকজনক আৰক্ষীয়ে আটক কৰে। অভিযুক্ত ইয়াজুল হকৰ পৰা সুদত টকা লৈ সৰ্বশ্ৰান্ত হোৱা ভুক্তভোগীৰ অভিযোগৰ ভিত্তিতে আৰক্ষীয়ে ইয়াজুল হকক আটক কৰি ইতিমধ্যে থানাত সোধা পোছা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। নমস্কাৰ, মই কমলিকা কাশ্যপ। প্ৰথমে মই এনি ভাৰত 24ৰ প্ৰত্যেকগৰাকী কৰ্মকৰ্তালৈ শুভেচ্ছা জনাইছোঁ যে এনি ভাৰত 24 শীঘ্ৰে ছেটেলাইট চেনেল হ'বলৈ গৈ আছে। আৰু তাৰ লগতে মই এইটোৱে জনাব বিচাৰিম যে এনি ভাৰত 24ৰে আৰু আগবাঢ়ি যাওক, ভাল ভাল কাম কৰি যাওক আৰু সৎপথত কাম কৰি যাওক। সেইটোৱে ধন্যবাদ দিব বিচাৰিম। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি